আসাম জব চেনেলটোৰ সমূহ দৰ্শকক অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম কন্যা মহাবিদ্যালয় গুৱাহাটীত যি ৰিক্ৰুইটমেণ্ট ওলাইছে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ বা ওলাইছে তাৰ বিষয়ে আমি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৱগত কৰিম। গতিকে যিসকল ব্যক্তিয়ে আমাৰ ভিডিঅ'বিলাক চাই ভাল পায় তেওঁলোকে আমাৰ ভিডিঅ'বিলাক লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু কিবা যদি অসুবিধাৰ সন্মুখীন হয়, কিবা যদি আপোনালোকৰ বুজি পোৱাত অসুবিধা হয়, তেন্তে আমাৰ ডেছক্ৰিপশ্যন বক্সত দিয়া যি টেলিগ্ৰামৰ চেনেল আছে সেই চেনেলটো জইন হৈ ল'ব আৰু তাত আপোনালোকে আপোনালোকৰ যি ডাউট আছে তাক আপোনালোকে সুধিব, আমি তাৰ প্ৰত্যুত্তৰ সময়ত আপোনালোকক দিম। আৰু জব ৱাইজত আপোনালোকৰ কিবা ডাউট আছে, কিবা ফৰ্ম লাগে, কিবা এড্ৰেছ লাগে, সেইটো আপোনালোকে তাত জনাব পাৰিব, আমি তাত আপোনালোকক প্ৰভাইড কৰিম। যি কি নহওক, আজি যি পষ্টটো ওলাইছে সেই পষ্টটো ওলাইছে কন্যা মহাবিদ্যালয় গুৱাহাটীত লাইব্ৰেৰী এছিষ্টেণ্টৰ এটা পষ্ট ওলাইছে আৰু গ্ৰেড 4ৰ ওলাইছে এটা পষ্ট। আৰু এই পোষ্ট দুটা সম্পূৰ্ণৰূপে আনৰিজাৰ্ভ বুলি ৰখা হৈছে, অৰ্থাৎ ইয়াত যিকোনো কাষ্টৰ ব্যক্তিয়ে এপ্লাই কৰিব পাৰিব। এতিয়া কওঁ এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা। গ্ৰেড 3 পোষ্টটো অৰ্থাৎ লাইব্ৰেৰী এছিষ্টেণ্ট যোনে কৰিব সেই পোষ্টটো তেওঁলোকৰ বাবে গ্ৰেজুৱেশ্যন ইন এনি ষ্ট্ৰীম বুলি কোৱা হৈছে, অৰ্থাৎ যিকোনো আৰ্টছ হওক, ছায়েন্স হওক, কমাৰ্চ হওক, যিকোনো এটা ষ্ট্ৰীমত আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'লেই হ'ব। আৰু লগতে কম্পিউটাৰৰ চাৰ্টিফিকেটখন, কম্পিউটাৰৰ ডিপ্ল'মা চাৰ্টিফিকেটখন কিন্তু আপোনালোকৰ থাকিব লাগিব। আৰু বেছিক কম্পিউটাৰ নলেজ MS ৱৰ্ড, MS এক্সেল, MS পাৱাৰ পইণ্ট সেইকেইটা কিন্তু আপোনালোকৰ মাষ্ট বি জানিবই লাগিব, যিহেতু আপোনালোকৰ এটা স্কিল টেষ্টটো ইয়াত হ'ব বুলি শেষলৈ আমি ক'ম। গতিকে এইকেইটা হোৱাৰ পিছত এইটো পষ্ট গ্ৰেড 3ৰ কাৰণে দি দিয়া হৈছে। তাৰপিছত গ্ৰেড 4ৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন আৰু মেক্সিমাম কোৱালিফিকেশ্যন তেওঁলোকে কেৱল মাত্ৰ 8 পাছ বুলিয়েই ধৰিছে। আৰু সকলো প্ৰাৰ্থীকে মোৰ এটা অনুৰোধ যে যিসকলে 8 পাছ কৰিছে, 10 পাছ কৰিছে সেইসকল ব্যক্তিয়েহে এই গ্ৰেড 4ৰ পষ্টটো এপ্লাই কৰিব। কাৰণ কাৰোবাৰ যদি গ্ৰেজুৱেশ্যনৰ আছে এক্সচেঞ্জ কাৰ্ডত ভৰোৱা, অৰ্থাৎ ডকুমেণ্টছ আপলোড দিয়া আছে এক্সচেঞ্জ কাৰ্ডত, তেতিয়াহ'লে আপোনালোকে ধৰা পৰিব আৰু আপোনালোকক কি কৰা হ'ব, ডিছকুৱালিফাই কৰা হ'ব। গতিকে কেৱল মাত্ৰ 8 পাছ আৰু 10 পাছ ব্যক্তিসকলেহে এই পষ্টটো এপ্লাই কৰিব। তাৰপিছত কথাটো হ'ল ইয়াত এইজৰ যদি কথা কওঁ, আপোনালোকৰ বয়স কিন্তু 38 বছৰতকৈ বেছি হ'ব নোৱাৰিব আৰু 18 বছৰতকৈ কম হ'ব নোৱাৰিব। যদি কোনো ব্যক্তিয়ে এইজ ৰিলেক্সেশ্যন বিচাৰে তেওঁলোকে নিজৰ যি প্ৰপাৰ চাৰ্টিফিকেট আছে সেইখন প্ৰভাইড কৰিব। যেনেকৈ SC আৰু ST 5 বছৰ পায়, OBC 3 বছৰ পাৰে, আৰু PWD 10 বছৰ পায়, আৰু এক্স ছাৰ্ভিচমেনে 2 বছৰ পায়। গতিকে আপোনালোকে সেইমতে চাৰ্টিফিকেটবিলাক প্ৰডিউচ কৰিব, আপোনালোকে ৰিলেক্সেশ্যন পাই যাব। এতিয়া কথাটো হ'ল যে এই গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পষ্টটোৰ কাৰণে কিবা এপ্লিকেশ্যন ফিজ আছে। হয়, আপোনালোকে নিশ্চয় এটা এপ্লিকেশ্যন ফিজ দিব লাগিব। যিসকল ব্যক্তিয়ে গ্ৰেড 3 পষ্টটো এপ্লাই কৰিব তেওঁলোকে 500 টকাৰ এখন ডিমাণ্ড ড্ৰাফ্ট, আৰু গ্ৰেড 4ৰ পষ্টটো যোনে এপ্লাই কৰিব তেওঁলোকে 300 টকাৰ এখন ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব ইন ফেভাৰ অফ প্ৰিন্সিপাল কন্যা মহাবিদ্যালয়, পেয়েবল এট SBI গীতানগৰ ব্ৰাঞ্চ, গুৱাহাটী 781021। এইটো এড্ৰেছত আপোনালোকে ডিমাণ্ড ড্ৰাফ্টখন কাটি দিব লাগিব। পুনৰ কৈছোঁ, গ্ৰেড 3 500 আৰু গ্ৰেড 4 300। আৰু আপোনালোকে এই ডিমাণ্ড ড্ৰাফ্টখন কটাৰ পিছত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখনৰ সৈতে গাঁঠি দিব, আৰু বাকীবিলাক আপোনালোকৰ যি ৰিকুৱাৰ্ড ডকুমেণ্টছ আছে, জৰুৰী ডকুমেণ্টছ আছে, সেইবিলাকো আপোনালোকে লগত ছেল্ফ এটেষ্টেড কৰি, অৰ্থাৎ নিজৰ চহীটো কৰি মেলি আপোনালোকে কি কৰিব, গাঁঠি দিব। এতিয়া কথাটো হ'ল যে এই পষ্টকেইটা আমি কি ফৰ্মত এপ্লাই কৰিম। আপোনালোকে আছাম গেজেটৰ পাৰ্ট 9 যিখন ফৰ্ম আছে বা ষ্টেণ্ডাৰ্ড ফৰ্ম যোনখন আছে সেইখনৰ জৰিয়তে ইয়াক এপ্লাই কৰিব লাগিব। কাৰোবাৰ যদি সেই ফৰ্মখন নাই তেন্তে আমাৰ টেলিগ্ৰাম চেনেলত মেছেজ কৰিব, আমি তাতেই ষ্টেণ্ডাৰ্ড ফৰ্মখন আপোনালোকক প্ৰভাইড কৰিম। তাৰপিছৰটো কথা হ'ল যে এই পষ্টকেইটাৰ আমি যে এপ্লাই কৰিছোঁ কিমান দিনৰ ভিতৰত আমি ছাবমিট কৰিব লাগে। এজ পাৰ দ্য এডভাৰটাইজমেণ্ট, অৰ্থাৎ এডভাৰটাইজমেণ্ট প্ৰকাশ হোৱাৰ 15 দিনৰ ভিতৰত কিন্তু তেওঁলোকে এপ্লিকেশ্যন কেইখন তেওঁলোকৰ যি প্লেচ আছে, অৰ্থাৎ যি ঠাই আছে, অৰ্থাৎ যি কলেজৰ যি এড্ৰেছ আছে তাত পাবগৈ দিছে। গতিকে আপোনালোকে এইখন আপোনালোকে আমাৰ স্ক্ৰীণত দেখা দিয়া যিটো এড্ৰেছ আছে কন্যা মহাবিদ্যালয় গুৱাহাটী 781021, যিটো এড্ৰেছ আছে সেই এড্ৰেছটোত আপোনালোকে পঠাই দিব, আৰু এনভেলপৰ ওপৰত কিন্তু আপোনালোকে লিখি দিব কোনটো পষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰিছে। গতিকে উইদিন 15 ডেইজৰ ভিতৰত যদি আপোনালোকৰ এই আমাৰ এইটো পষ্টটো আপোনাৰ
দুই এদিনৰ আগতে প্ৰকাশ হৈছে গতিকে আপোনালোকে 10 ছেপ্টেম্বৰৰ ভিতৰত আপোনালোকৰ এই পোষ্ট কেটাৰ এপ্লিকেশ্যন ফৰ্মখন ছাবমিট কৰিবলৈ চেষ্টা কৰিব কাৰণ তেওঁলোকে ষ্ট্ৰিক্টলি কৈ দিছে যে 15 দিনৰ পিছত কিন্তু কোনো এপ্লিকেশ্যনক একচেপ্ট কৰা নহ'ব আৰু তেওঁলোকে কৈ দিছে যে যেতিয়া আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখনত ইমেইল আৰু মোবাইল নাম্বাৰটো ভৰাব সেইকেইটা একেবাৰে এক্টিভটো দিব কাৰণ তেওঁলোকে ইমেইলৰ জৰিয়তে মোবাইলৰ মেছেজৰ জৰিয়তে আপোনালোকৰ সৈতে কি হ'ব কণ্টেক্ট কৰিব যদি আপোনালোকৰ ইমেইল এড্ৰেছটো আৰু মোবাইল নাম্বাৰটো যদি ঠিক নাথাকে তেওঁলোকে আপোনালোকক কণ্টেক্ট কৰিব নোৱাৰিব আৰু আপোনালোকে পোষ্টটো কিন্তু হেৰুৱাব গতিকে তলত আপোনালোকে নিশ্চয় দেখিছে লিখা আছে Date of interview will be communicated to the eligible candidates later through email, message or will be uploaded in the college website www.kanyamahavidyalaya.org গতিকে যিসকল কেণ্ডিডেটক তেওঁলোকে ইলিজিবল বুলি ভাবিব তেওঁলোকক তেওঁলোকৰ ৱেবছাইটতো আপলোড কৰিব বা আপোনালোকক মেছেজ কৰিব বা ইমেইলৰ জৰিয়তে আপোনালোকক ইণ্টিমেট কৰিব যে আপোনালোকে ইণ্টাৰভিউ দিবলৈ ইলিজিবল হৈছে গতিকে ৰেগুলাৰলি আপোনালোকে কি কৰিব ছাবমিট কৰা 15 দিনৰ পিছত অৰ্থাৎ 10 ছেপ্টেম্বৰৰ পিছত 10 ছেপ্টেম্বৰৰ পৰা 30 ছেপ্টেম্বৰৰ ভিতৰত তেওঁলোকৰ যি ৱেবছাইটটো আছে সেইটো ৰেগুলাৰ চেক কৰি থাকিব আৰু এই ৱেবছাইটটো আমাৰ ডেছক্ৰিপশ্যন বক্সতো মই দি দিম আপোনালোকে তাৰ পৰাও লাভ কৰিব গতিকে এনেকৈ আপোনালোকে এইটো চাকৰি এপ্লাই কৰি দিয়ক যিহেতু সময় খুব কম যদি কিবা আপোনালোকৰ ডাউট থাকে আমাৰ টেলিগ্ৰাম চেনেলটোত মেছেজ কৰিব আমি তাত আপোনালোকৰ সকলোবিলাক ডাউট ক্লিয়াৰ কৰিম যি কি নহওক এয়া আছিল আজি আমাৰ ভিডিঅ'টোৰ মুখ্য উদ্দেশ্য আপোনালোকক কন্যা মহাবিদ্যালয় গুৱাহাটীত ওলোৱা পোষ্টৰ বিষয়ে জনোৱা গতিকে এনেকুৱা ধৰণৰ নিয়োগৰ বিভিন্ন ধৰণৰ বাৰ্তা লৈ আপোনালোকৰ ওচৰত পুনৰ হাজিৰ হোৱাৰ প্ৰতিশ্ৰুতি দি আজিলৈ সামৰিছোঁ ধন্যবাদ জয় আই অসম